জনপ্রিয় কণ্ঠশিল্পী সুভাষণা দত্তই তেও স্বামীর কথা কিয় ইমান বেয়াকৈ কবলৈ বাধ্য হল। তেও কিয় স্বামীর কথা এইদরে কলে এই সকলবিলাক আপোনালোকে জানিবলৈ পাব, গতিকে ভিডিওটো চাই থাকিব। নমস্কার বন্ধু বান্ধবীসকল, স্বাগতম জানাইছো আপোনালোক সকলোকে মোর অন্য এটি ভিডিওলৈ। বন্ধু বান্ধবীসকল, যদিহে পোনপ্রথমবারের বাবে মোর চ্যানেলটো চাই আছে, প্লিজ চ্যানেলটো সাবস্ক্রাইব করে কাষতে থাকা বেল আইকনটো প্রেস করে দিবলৈ নাপাহৰিব। অসমৰ এগৰাকী জনপ্রিয় কণ্ঠশিল্পী হৈছে সুভাষণা দত্ত। সুভাষণা দত্ত প্রতিটো গীতে দর্শকৰ হৃদয় জয় কৰিবলৈ সক্ষম হৈছে। তেওঁ বর্তমানলৈকে বহুতো গীত গাবলৈ সক্ষম হৈছে। সুভাষণা দত্তৰ রং ছবিখনত গোৱা এটি গীতৰ দ্বাৰা তেওঁ বেছি জনপ্রিয়তা অর্জন কৰিবলৈ সক্ষম হৈছে। অপ্সৰা আৰু পখিলা নামৰ মিউজিক ভিডিঅ'টোৰ দ্বাৰা তেওঁ বেছিকৈ জনপ্রিয়তা অর্জন কৰিবলৈ সক্ষম হ'ল। এতিয়ালৈকে কণ্ঠশিল্পীগৰাকীয়ে 5000তকৈও অধিক গীতত কণ্ঠদান কৰিছে। আজি মই লৈ আহিছোঁ আপোনালোকৰ বাবে এটা বিশেষ ভিডিঅ', গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। বন্ধু বান্ধৱীসকল, জনপ্রিয় কণ্ঠশিল্পীগৰাকী জন্ম হৈছিল 1988 চনৰ 28 ফেব্ৰুৱাৰী তাৰিখে কাৰ্বি আংলঙত। তেওঁ বহুতো চিনেমাত কণ্ঠদান কৰিছিল, তাৰ ভিতৰত হৈছে অঞ্জনা, জোনবাই, কোঁৱৰ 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 আদি। সুভাষণা দত্ত এগৰাকী সুন্দৰ মনৰ অধিকাৰী। সুভাষণা দত্ত বিবাহত আবদ্ধ হৈছিল 2012 চনত নন্দন নাথৰ সৈতে। বহুদিনৰ প্ৰেমৰ অন্তত তেওঁলোক বিবাহত আবদ্ধ হয়। সুভাষণা দত্তৰ এটি মৰম লগা পুত্ৰ সন্তান আছে, নামটো হৈছে আৰৱ নন্দন নাথ। বন্ধু বান্ধৱীসকল, আপোনালোকো যদি সুভাষণা দত্তৰ অনুৰাগী হয় তেন্তে ভিডিঅ'টোত এটা লাইক কৰি দিবলৈ নাপাহৰিব। যদিহে ভিডিঅ'টো চাই ভাল পালে তেন্তে প্লিজ ভিডিঅ'টোত এটা লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব।